স্বাগতম জনাইছোঁ আপোনাৰ ইউটিউব চেনেল লেচন এডুকেশ্যনৰ। আজি প্ৰশ্নটো হ'ল দ্য এভাৰেজ অফ ফাৰ্ষ্ট 5 নেচাৰেল নাম্বাৰ ইজ, মানে আজি প্ৰশ্ন সুধিছে প্ৰথম 5টা নেচাৰেল নম্বৰৰ মানে যোগফল কি হ'ব। প্ৰথম 5টা নেচাৰেল নম্বৰৰ যোগফল কি হ'ব। এতিয়া নেচাৰেল নাম্বাৰ বুলি ক'বলৈ গ'লে আমি জানো 1 2 3 4 5 6 7 8 9 10 এইবিলাক চব নেচাৰেল নাম্বাৰ। আমাক কথাটো সুধিছে কি ইয়াৰে প্ৰথম 5টা দ্য এভাৰেজ অফ ফাৰ্ষ্ট 5 নেচাৰেল নাম্বাৰ হৈছে প্ৰথম 5টা নেচাৰেল নম্বৰৰ এভাৰেজৰ কথা সুধিছে। এতিয়া চব প্ৰথম 5টা নম্বৰ নেচাৰেল বুলি কয় এভাৰেজটো যেতিয়া আমি ওলাম প্ৰথমতে চাব আপুনি 5টা নম্বৰ কি গোটেই 5টা নম্বৰটোক যোগ কৰি দিব আৰু 5ৰে ডিভাইড কৰি দিব। যদি ফাৰ্ষ্ট 5 বুলি কয় 5ৰে ডিভাইড কৰি দিব, বা যিকোনো বস্তু যেতিয়া এভাৰেজ উলিয়াব দিয়ে আপুনি সংখ্যা কিমানটা আছে বা মানুহ কেইটা আছে সেইকেইটা দি আপুনি ডিভাইড কৰি দিলে নেক্সটটো ওলাই যাব। চ' 2 4 4 1 5 2 3 5 এইটো 5 কিমান হ'ল 15। মানে 1ৰ পৰা যদি আমি 5ক লৈকে যদি যোগ কৰোঁ তাৰে ওলাব 15। যেনেকৈ চাওক আমি মই এনেকৈ কৰিছোঁ 4 আৰু 1 4 1 5 2 3 5 আৰু 5 কিমান হ'ল 15। এই 15টোক আমি কিহেদি ডিভাইড কৰিব লাগিব, সংখ্যাকেইটা আছে 1 2 3 4 5 5টা সংখ্যা আছে। চ' এই 5ৰে যদি ডিভাইড কৰি দিওঁ 5 5 3 গুণ 15, ইয়াৰ উত্তৰটো হৈ যাব এনে। এতিয়া আপুনি এনেকৈতো যোগ কৰি থাকিবতো নোৱাৰে পৰীক্ষাৰ সময়ত। এনেকৈ আপোনাক যদি কৈ দিয়ে প্ৰথম 10টা নম্বৰৰ এভাৰেজ কিমান হ'ব, ফাৰ্ষ্ট 10 যদি এনেকৈ শুনি দিয়ে প্ৰথম 10টা নম্বৰৰ এভাৰেজ কিমান হ'ব, তেতিয়া সেনেকৈ হ'লেতো আপুনিতো এনেকৈ যোগ কৰি থাকিবতো নোৱাৰে। ইয়াৰ কাৰণে এটা ফৰ্মুলা আছে x + 1 / 2, মানে ইয়াৰ ফৰ্মুলাটো হৈছে কি x + 1 / 2। এনেকৈ যদি কৰে আপুনি একদম ইজি ওলাই যাব। চ' এক্সৰ জেগাত আপুনি 5 বহাই যাওক, এক্সৰ জেগাত এক্সৰ জেগাত আমি 5 বহাই যাওক। চ' 5 5 + 1 / 2। চাওক 5 5 1 6 6 5 গুণ 30 5 5 6 6 5 গুণ 30 5 1 6 6 5 গুণ 30 / 2 ওলাই যাব কি 15। এতিয়া 15 ডিভাইড কৰিব লাগিব কিমান দি 5 দি 5 5 3 গুণ 15 শুদ্ধটো 3। তেনেহ'লে আজিলৈ ইমানটো ধন্যবাদ। এইটো চেনেলত এই অসমীয়া বুলি কয় যিকোনো পৰীক্ষাৰ যিবিলাক প্ৰশ্ন আছে সেইবিলাক অসমীয়াত আমাৰ খুলি ভাঙি ডিছকাছ কৰা যায়। চ' আপুনি যদি ইণ্টাৰেষ্টেড যদি হয় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰক। আহি থকা দিনবোৰ আৰু এনেকুৱা বহুতো কুৱেশ্যন মই চিলেক্ট কৰি কিনে আপোনালোকক দেখাই দিম, যিটো কুৱেশ্যন দেখাত একদম সহজ আৰু সেইটো প্ৰশ্ন পৰীক্ষাত দেখা পোৱা যায় সঘনাই। চ' আজিলৈ ইমানতে ধন্যবাদ।